অবৈধ অরুণাচলী সুরাৰ সরবরাহৰ অভিযোগত আটক হোৱা প্ৰণতি বৰাক আজি হাজিৰ কৰা হয় বোকাজান মহকুমা ন্যায়িক দণ্ডাধীশৰ আদালতত। বোকাজানৰ ডিলাই আৰক্ষী থানাৰ গোচৰ নং 38/2023 আৰু বৰপথাৰ থানাৰ 17/2023 আৰু 19/2023ৰ আধাৰত আটক কৰা হয় অৰুণাচলী সুৰা সৰবৰাহৰ মাষ্টাৰ মাইণ্ড প্ৰণতি বৰাক। সুৰা নিষিদ্ধ ৰাজ্য মণিপুৰলৈ অহৰহ অবৈধভাৱে গোপনে সৰবৰাহ কৰি আহিছিল অবৈধ অৰুণাচলী সুৰা। বোকাজান মহকুমাৰ দুখনকৈ আৰক্ষী নাকাতালাচীত বিগত কিছুদিন পূৰ্বে জব্দ কৰা হৈছিল লক্ষাধিক টকাৰ মূল্যৰ অৰুণাচলী সুৰা। কাৰ আশীৰ্বাদ পুষ্ট হৈ প্ৰণতি বৰাই সুৰা নিষিদ্ধ ৰাজ্যলৈ অৰুণাচলী সুৰা সৰবৰাহ কৰিবলৈ সক্ষম হৈছিল সেয়া আৰক্ষীৰ তদন্তত পোহৰ লৈ আহিব। নিউজ 12 অসম নর্থ ইস্ট, যাত্রা আমার অবিরত, সংকল্প অপ্রতিরোধ্য।